পুনৰ মোৰ আনিটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই ইউনিক ধৰণৰ এটা ৰেচিপি বনাই লৈ আহিছোঁ। এইটো ৰেচিপি আপোনালোকে নিশ্চয় খোৱা নাই, এবাৰ খাই চাব বনাই এনেদৰে, তাৰপিছত মোক ক'বলৈ নাপাহৰিব আৰু কেনেকৈ কিহেৰে বনাইছিলোঁ নিশ্চয় ভিডিঅ'টো চাই গ'লে ধৰিব পাৰিব। আহক এতিয়া, দুদিনমানৰ আগতে এটা মই ভিডিঅ' দিছিলোঁ, আপোনালোকে নিশ্চয় গম পাইছিল, নাৰিকল আৰু চুজি মিহলি কৰি তেলবিহীনভাৱে ঘি বা চেনি একো দিয়া নাছিলোঁ। আৰু তাৰে নাৰিকলখিনি মই পিহি লৈছিলোঁ। আপোনালোকে নাৰিকল পিহা বা ৰুকি লোৱা কাৰ্যটো নিশ্চয় জানে। আৰু লাড়ু বনোৱা পিছত যিখিনি থাকি গৈছিল সেইখিনিয়ে মই এতিয়া বিভিন্ন কামত ব্যৱহাৰ কৰিছোঁ। এতিয়া চাওক, মই এক টেবুল চামুচ জোখত নাৰিকল পিহি লোৱা ল'লোঁ আৰু বেচন দুই টেবুল চামুচ জোখত লৈছোঁ। তাত দিছোঁ নিমখ সোৱাদ অনুসৰি, নিজেও স্বাদ অনুসৰি নিমখ দিব লাগে। আৰু এটা পিঁয়াজ লৈছোঁ, তাৰে এফাল ইয়াত দিছোঁ। তাৰপিছত দিছোঁ জলকীয়া, আপোনালোকে খোৱা অনুপাতে দিব। ধনিয়া, মান ধনিয়া যি থাকে আপোনালোকে দিব পাৰে। ইয়াত আপুনি বেলেগ গুড়ি মছলা দিবলৈ দৰকাৰ নাথাকে, এনেদৰে কৰিলেও খুব ভাল হয়। আপোনালোকে চাবচোন, গুড়ি মছলা দিয়াতকৈ ইয়াৰ সোৱাদটো বেছি ধুনীয়া হয়। আৰু কম কম পানীৰে সানিব। এতিয়া দেখিছে মই মাত্ৰ হাতৰ জুলুকটোৰে মাত্ৰ দুবাৰহে দিলোঁ, কোমলকৈ সানি ল'ব, টান কৰিব নালাগে, কাৰণ আমি বেকিং চ'ডা একো নিদিওঁ। বেকিং চ'ডা সদায় খাই থকাটো আমাৰ শৰীৰৰ কাৰণে ইমান ভাল নহয়, সেইটো কাৰণে আপোনালোকে এনেদৰে কৰিবচোন, একদম কোমল হৈ থাকে। হাতত মই অলপমান ঘি বা তেল যিকোনো থাকে মোহাৰি ল'ব, তেতিয়া নহ'লে অকণমান আঠা লেটিয়া নিচিনা হয় যে, সেইটো কাৰণে এনেদৰে কৰাটো কঠিন হ'ব পাৰে। আপোনালোকে যিমান পাৰে হাতত অকণমান তেল বা ঘি মোহাৰি ল'ব। এনেদৰে মই আপোনালোকে দেখিছে ছটা সাতটা আঠটা বৰ বনাই ল'লোঁ। আৰু তাৰ কাৰণে মই ৰিফাইন দি লৈছোঁ এখন পেনত। আপোনালোকে মিঠাতেল দিব পাৰে, ঘি দি যেনেকৈ ভাল পায় তেনেকৈ বনাব পাৰে। ৰিফাইনত মই এনেদৰে কম ৰিফাইন দিছোঁ, এক টেবুল চামুচতকৈ কমহে হ'ব। আপোনালোকে তেলৰ পৰিমাণটো নিজৰ জোখত দিব, যদি সৰহকৈ ভাল পায় সৰহকৈ দিব, কমকৈ ভাল পালে তেনেকৈও দিব পাৰে। আৰু এইখিনি দেখিছে এনেদৰে লুটিয়াই ধুনীয়াকৈ সিজালৈকে বনাম। খালি জ্বলি যাবলৈ দিব নালাগে। আৰু আমি এইখিনি ল' টু মিডিয়ামত কম জুইতে ভাজি ল'ম। বহুত বেছি ৰঙচুৱা নকৰোঁ, হালধি দিয়া নাই, কাৰণ হালধি দিলেও ক'লা নিচিনা এটা ৰং আহে। আৰু যেতিয়া সিজিব দেখিছে অকণমান ৰঙচুৱা বৰণ ধৰিছে, আৰু মই ফুটা বনাই দি দিছোঁ। আৰু ফুটা বনাই দিলে তাত মছলাখিনি খুব ধুনীয়াকৈ সোমায় আৰু খাবলৈ বহুত ভাল হয় আৰু কোমলো হয়, যিহেতু আমি ইয়াত বেকিং বা চ'ডা একো দিয়া নাই। আৰু কোমল অৱস্থাতে কোমল কোমলকৈ এনেদৰে তুলি থ'লোঁ। আপোনালোকে দেখিছে, যদি ভাবে যে আপোনালোকে এনেদৰে তুলি থোৱাৰ পিছত চাহৰ লগত খাওঁ, তেনেদৰে খাব পাৰে। যদি গ্ৰেভি নবনায় আপোনালোকে পকৰি হিচাপেও বা বৰ হিচাপেও খাব পাৰে, খুব সুন্দৰ হয়। এতিয়া চাওক এইকেইটাৰে কি কৰিম। নাৰিকলৰ যিখিনি মই থৈ দিছিলোঁ আপোনালোকে দেখিছে, তাৰ প্ৰায় এক টেবুল চামুচ জোখত ল'লোঁ। আদা এটুকুৰা কাটি লোৱা ল'লোঁ। দুটা জলকীয়া দিছোঁ, আপোনালোকে পৰিমাণমতে জলকীয়া দিব। নহৰু 8-9 ফুটা দিছোঁ আৰু এটা অকণমান মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈ এনেদৰে মিক্সিত দিছোঁ। আৰু ৰং আহিবৰ কাৰণে জলকীয়া গুড়ি প্ৰায় 1 চা চামুচ দিছোঁ আৰু বেচনো 1 চা চামুচৰ জোখত দি এইখিনি পানী দি পেলাই এটা পেষ্ট বনাই ল'ম। আৰু কি সুন্দৰ পেষ্ট তৈয়াৰ হৈ গ'ল দেখিছে নিশ্চয়। আৰু যদি ভাবে যে আপোনালোকে জলকীয়া গুড়ি নিদিওঁ, তেন্তে আপোনালোকে নিদিবও পাৰে ঘৰত খাবলৈ হ'লে। যদি পাৰ্টি বা কিবা অনুষ্ঠান পাতে, তেতিয়াহ'লে আপোনালোকে আলহী আহিলে অকণমান জলকীয়া ৰং গুড়াটো দি দিব। আৰু কেঁচা জলকীয়া সোৱাদটোহে বেছি ভাল লাগে। যাৰ ঘৰত চফ আছে বা জিৰা আছে, তাকে গোটা জিৰা বা চফ অলপমান দি ফুৰণ মাৰি ল'ব। তাৰপিছত আমি যিখিনি মিক্সিত বটি লৈছিলোঁ, আপোনালোকে নিশ্চয় মন কৰিছিল, পিঁয়াজ নহৰু আদা, আৰু গোটেইখিনি কেঁচা গোন্ধ যোৱালৈকে ভাজি ল'ম। হালধি আমি দি দিছোঁ 1 চা চামুচখনেৰে 1 চামুচ, আৰু তেলতে দি দিলোঁ ছাইডৰ ফালে যে তেল আছিল, আৰু এইখিনি কেঁচা গোন্ধ যোৱালৈকে ভাজি ল'ম। এতিয়া আপোনালোকে নিশ্চয় মন কৰিল মছলাই তেল এৰিছে, আচলতে পিঁয়াজ নহৰু আদাৰ কেঁচা গোন্ধটো গ'ল। আৰু যিখিনি লাগি আছিল মিক্সি জাৰটোত, তাত প্ৰায় একাপতকৈ অলপ বেছিয়ে হ'ব, মুঠতে মই প্ৰায় 3 কাপমান জোখত পানী দি দিলোঁ। চাহ খোৱা কাপেৰে 3 কাপমান জোখত পানী দি, এই গ্ৰেভিটোৰ ওপৰতে নিৰ্ভৰ কৰে সকলোখিনি তৰকাৰী সোৱাদ। আৰু আপোনালোকে চাবচোন গ্ৰেভিটো কিমান ধুনীয়া আৰু সোৱাদযুক্ত হৈ উঠে।
তার পিছত জোখ অনুপাতে নিমখ দিব নিমখটো আমি আগতে দিয়া নাই আৰু এটা নিমখটো দি দিলো এটা গেভিটো মন কৰিছে পাতলিয়া ধৰণৰ হৈ আছে লাহে লাহে এখিনি ডাট হ'ব আৰু 2-3 মিনিট মান সময় মানে দৰে ঢাকি থৈ দিছিলো গেভিটো যাতে ভালকৈ ধুনিয়া কৈ মিলি যায় তার পিছত দি দিলো কাজু কেটামান যদি ঘৰত কাজু থাকে কাজু কেটামান দি দিব পাৰে কাজু খিনি কোমল হৈ যায় আৰু খাবলৈ বহুত ভাল হয় আৰু গেভিটো লাহে লাহে ডাট হৈ আহিছে আৰু এখিনি সময়তে আমি জিকিটা বৰ বনাই থৈছিলো নারিকল বেচনৰ হেকিটা আপোনালোকে দি দিব আৰু জুই হদাই লো মিডিয়ামতে ৰাখিব লাগে তেতিয়া খুব ধুনিয়া কৈ বস্তু হিজে আৰু তৎক্ষণাত পানী খিনিও শুকাই না যায় আৰু মছলাখিনি ভাল কৈ জিমানে হিজিব হিমানে খাবলৈ ভাল হয় নহয়নে জিমানে হিজাই থাকে তেতিয়া হিমানে ভাল হয় আৰু লো টু মিডিয়ামত তেনেদৰে ৰাখিছিলোঁ আপোনালোকে দেখিছে বৰকিটা ফুলি গল আৰু একদম কোমল হৈ গল ভাঙি আপোনালোকক দেখুৱাই দিছোঁ আৰু চাওক ভিতৰখন কিমান ধুনীয়া হৈছে খাবলৈ বহুতে সুস্বাদু হয় আৰু গ্ৰেভিটো আপোনালোকে চাওক এইটো জোখৰ ৰখাই থ'লেহে আচলতে গ্ৰেভিটো পিছত ডাঠ হয় মই সেইকাৰণে গেছটো অফ কৰি দিলোঁ আৰু ইয়াত অলপমান কটা মানধনিয়া বা ধনিয়া পাত থাকিলে আপোনালোকে ছটিয়াই দিব পাৰে মই মানধনিয়া পাত আছিল কম পৰিমাণত ছটিয়াই দিলোঁ আৰু যেতিয়া ঠাণ্ডা হৈ আহিছে কেনেকৈ ধুনীয়া গ্ৰেভি ৰংটো আপোনালোকে মন কৰক আৰু এইটো জোখত ৰাখিব লাগে বেছি শুকান হ'লে কিন্তু খাবলৈ ভাল নালাগে বহুতে অকণমান ঢিলা বা বেছি টান কৰে সেইটো ভাল নালাগে নহয়নে আৰু পৰিৱেশনৰ সময় আপোনালোকক কেনেকৈ পৰিৱেশন কৰিব লাগে সেইটো মই দেখুৱাই দিছোঁ বহুতে মোক সোধে আচলতে বাইদেউ আপুনি কেনেকৈ পৰিৱেশন কৰে আলহী আগত হ'বলৈ হ'লে আপোনালোকে এনেদৰে পৰিৱেশন কৰিব পাৰে আৰু আপোনালোকক এনেদৰে দেখুৱাই দিলোঁ আজি ভিডিঅ' আপোনালোকে কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।